হেল্ল' এভি ওৱান শিখাছ ডিনলিপি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই আটাৰে বনোৱা লাড়ুৰ ৰেচিপি এটা আপোনালোকলৈ আগবঢ়াইছোঁ এইদৰে বনোৱা লাড়ু খুব টেষ্টি কোমল আৰু লগতে হেল্ডি হয় যিহেতু আটাৰ পৰা বনোৱা আৰু বনাই বহুত দিন সংৰক্ষণ কৰিও ৰাখিব পাৰি খুব ভাল হৈ থাকে বহুত দিনলৈকে আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পাব আৰু ৰেচিপিটো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব এতিয়া আহক দেৰি নকৰি আমি আজিৰ এই ৰেচিপিটোৰ ফালে আগবাঢ়োঁ আটাৰ লাড়ু বনাবৰ কাৰণে মই ইয়াত এবাটি এয়া ৰঙা আটা ব্যৱহাৰ কৰিছোঁ যিটো আমি ৰুটি বনাবৰ কাৰণে ব্যৱহাৰ কৰোঁ এয়া আধা বাতিতকৈ অলপ বেছি চেনি মই মিক্সিত পিচি লৈছোঁ আৰু এয়া লৈছোঁ আধা বাতি চুজি এই আটা আৰু চুজিখিনি মই আগতীয়াকৈ চালি লৈছোঁ যাতে ইয়াত একো অপ্ৰয়োজনীয় থাকিব নোৱাৰে আৰু জোখখিনি সদায় একেটা জোখৰ বাতি কাপ বা গিলাচ ব্যৱহাৰ কৰিব তেতিয়া জোখটো যেতিয়া একুৰেট হয় তেতিয়া লাড়ু বা বৰফিখিনিও খুব ভাল হয় খাবলৈ আৰু ইয়াত মই এয়া আধা বাতি অলপমান ৰিফাইন তেল আৰু অলপমান ঘিউ মিক্স কৰি আধা বাতি কৰি লৈছোঁ অকল যদি ঘিউত বনায় তেতিয়া মিঠাইখিনি খাবলৈ খুবেই টেষ্টি হয় কিন্তু এনেদৰে ৰিফাইন তেল অলপ মিক্স কৰি ল'লেও খাবলৈ বেয়া নহয় গতিকে এনেকৈ মিলাই পেলাই মই আধা বাতি কৰি লৈছোঁ আৰু এইফালে গেছটো অন কৰি এখন কেৰাহী পাতি দিছোঁ কেৰাহীখন যেতিয়া গৰম হৈ গৈছে ইয়াত যিখিনি ঘিউ আৰু ৰিফাইন তেল এনেকৈ মিক্স কৰি লৈছিলোঁ আধা বাতি সেইখিনি দি দিছোঁ আৰু এইখিনি ভালদৰে গলিবলৈ দিছোঁ যেতিয়া এইখিনি ভালদৰে গলি আহিছে ইয়াত এতিয়া প্ৰথমতে এবাটি আটা যিখিনি আটা লৈছিলোঁ সেই আটাখিনি দি দিছোঁ এই আটাখিনি প্ৰথম পাঁচ মিনিটমান সময়ৰ কাৰণে ভাজি ল'ম আৰু ভাজি থাকোঁতে গম পাব প্ৰথমতে এই মিশ্ৰণটো খুব এনেকুৱা টান টান টাইপৰ হৈ আহে যিহেতু আটাই গোটেই ঘিউখিনি শুহি লয় কিন্তু যেতিয়া ভালদৰে এইখিনি ভাজ খাব তেতিয়া মিশ্ৰণটো পূৰা কোমল হৈ আহে আৰু গেছৰ ফ্লেমটো মই ল'তে ৰাখিছোঁ এনেকৈ গেছৰ ফ্লেমটো ল'ত ৰাখিয়েই এইখিনি এনেকৈ ভাজি যাম এই আটাখিনি ভাজি লোৱা প্ৰায় চাৰি পাঁচ মিনিটমান সময় হ'ল ইয়াত এতিয়া চুজিখিনি যোগ কৰিব লাগিব যিখিনি চুজি লৈছিলোঁ আধা বাতি চুজি চুজিখিনি ইয়াত এতিয়া দিছোঁ আৰু এই চুজি আটা আৰু গোটেইখিনি খুব ভালদৰে ভাজি ল'ব লাগিব প্ৰায় ওঠৰ বিছ মিনিটমান সময় লাগে তাতকৈ বেছি সময় নালাগে যদি আমি ভালদৰে ভাজি নলওঁ তেতিয়া আটা আৰু চুজিবিলাক কেঁচা কেঁচা টাইপৰ হৈ থাকে তেতিয়া পিছত লাৰুবোৰো খাবলৈ ভাল নহয় আৰু চুজিতকৈ আটা ভাজিবৰ কাৰণে অলপ সময়টো বেছি লাগে গতিকে মই আগতীয়াকৈ আটাখিনি এনেকৈ অলপ সময়ৰ কাৰণে আগতীয়াকৈ ভাজি লৈছিলোঁ লাড়ুখিনি খাবলৈ টেষ্টি হ'বলৈ ভালদৰে ভাজি লোৱাটো খুবেই দৰকাৰী এইখিনি প্ৰায় পোন্ধৰ ষোল্ল মিনিটমান সময় ভজা হৈ গ'ল তাৰপিছত মই ইয়াত অলপ বাদাম আৰু এচামুচ এয়া বগা তিল দিছোঁ এইখিনি নিদিলেও লাড়ুখিনি খাবলৈ খুব ভাল হয় কিন্তু দিলে ইয়াৰ টেষ্টটো বেছি ভাল লাগে বা ইয়াৰখন আপোনালোকে ইয়াত খিচমিচো দিব পাৰে তাৰপিছত এইখিনি দুই মিনিটমান সময়ৰ কাৰণে ভাজি ল'লোঁ ট'টেল মোৰ ওঠৰ মিনিটমান সময় লাগিলে আৰু এয়া চাওক কালাৰটো অলপ চেঞ্জ হৈ আহিছে এতিয়া গেছটো অফ কৰি দিছোঁ আৰু এইখিনি এটা বাতিত উলিয়াই ৰাখিছোঁ এয়া মিশ্ৰণখিনি এটা বাতিলে উলিয়াই ল'লোঁ আৰু মই হেতাখনে অলপ লৰাই দিছোঁ এইখিনি হাতেৰে চুব পৰা ঠাণ্ডা হোৱাকৈ এইখিনি ৰাখিম একেবাৰে বহুত বেছি ঠাণ্ডাও হ'ব নালাগে নহ'লে পিছত লাড়ুখিনি বান্ধিবৰ কাৰণে অসুবিধা হয় এই মিশ্ৰণখিনি এতিয়া হাতেৰে চুব পৰা ঠাণ্ডা হৈ গৈছে মানে অলপ কুহুমীয়া গৰম হৈ আছে এনেকুৱা অৱস্থাতে ইয়াত চেনিখিনি ইয়াত এতিয়া মিক্স কৰিম ইয়াত এতিয়া যিখিনি চেনি মিক্সিত পিচি ৰাখিছিলোঁ চেনিখিনি দিছোঁ আৰু চেনীৰ কাৰণে জোখটো নিজৰ টেষ্ট অনুসৰি চাই ল'ব ইয়াতকৈ অলপ কমকৈও দিব পাৰে আৰু মিশ্ৰণটো যদি বহুত বেছি গৰম হৈ থাকোঁতে চেনি বা গুড় যোগ কৰা যায় তেতিয়া গোটেই মিশ্ৰণখিনি ঢিলা হৈ যাব আৰু লাৰু বান্ধিবৰ কাৰণে অসুবিধা হয় এতিয়া গোটেই চেনিখিনিৰ লগত গোটেইখিনি ভালদৰে এনেকৈ মিক্স কৰি লৈছোঁ যিমান পাৰোঁ ভালদৰে মিক্স কৰি লোৱাৰ পিছত এনেকৈ হাতেৰে অকণমান এনেকৈ মুঠিয়াই চাব বান্ধ খাইছেনে নাই এইখিনি ভালদৰে বান্ধ খাইছে যদি বান্ধ নাখায় তেতিয়া ইয়াত আৰু এচামুচমান ঘিউ যোগ কৰি দিব চেনীৰ সলনি গুড়ো ব্যৱহাৰ কৰিব পাৰিব লাড়ুখিনি বনাবৰ কাৰণে আৰু আটাৰ লগত গুড় দি বনালেও লাড়ুখিনি খাবলৈ খুবেই টেষ্টি হয় আটা আৰু গুড় দি বনোৱা লাড়ু ৰেচিপি এটা মোৰ চেনেলটোত আছে মই ওপৰৰ আই বাটনটোত লিংকটো দি দিম আপোনালোকে ক্লিক কৰি চাব পাৰিব আৰু এই ভিডিঅ'টো লাষ্টৰ ফালেও মই লিংকটো দিম আপোনালোকে ক্লিক কৰি চাব পাৰিব আৰু এয়া চাওক এটা লাড়ু মোৰ ৰেডি হৈ গ'ল ঠিক একেদৰে মই বাকী লাড়ুখিনিও বনাই যাম এই মিশ্ৰণখিনি যদি ভাজি থাকোঁতে বহুত বেছি ঢিলা হৈ যায় তেতিয়া আৰু অলপমান চুজি আৰু আটা বেলেগকৈ ভাজি ল'ব আৰু সেই মিশ্ৰণখিনিত দি জোখটো ভালদৰে মিলাই ল'ব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব আৰু এয়া গোটেই লাড়ুখিনি মোৰ বনাই হৈ গ'ল ট'টেল এঘাৰটা লাৰু হ'ল এইটো পদ্ধতিত আটা লাৰু বনালে খুব কোমল ফচফচীয়া আৰু টেষ্টি হয় এতিয়া মই এটা আপোনালোকক এয়া ভাঙি দেখুৱাইছোঁ ভাঙোতে এয়া ধৰিব পাৰিছে চাগে চাওক কিমান ফচফচীয়া আৰু কোমল হৈছে আৰু এইদৰে বনাই খুব ধুনীয়াকৈ দুই তিনি মাহলৈ এয়াৰটাইট কণ্টেইনাৰত ভৰাই ৰাখিব পাৰি অলপো বেয়া নহয় আৰু খাবলৈও খুব টেষ্টি হেল্ডি হয় তেতিয়াহ'লে আকৌ লগ পাম এটা নতুন আৰু সহজ ৰেচিপিৰ সৈতে আৰু আজিৰ এই ৰেচিপিটো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকলৈ বহুত বহুত ধন্যবাদ